ভাৰতত বিভিন্ন সময়ত বিভিন্ন নামেৰে নামাংকিত কৰি গ্ৰাহকসকলক প্ৰি 4G ডাটা দিয়া একমাত্ৰ কোম্পানীটো হৈছে জিঅ'। ভাৰতৰ বিভিন্ন ফেষ্টিভেল নতুবা ভাৰতৰ বিভিন্ন অনুষ্ঠানবোৰত জিঅ'ই লগ লাগি অতি সামান্য দামত গ্ৰাহকসকলক ডাটা প্ৰভাইড কৰে। বৰ্তমান জিঅ'ই তেওঁলোকৰ কোম্পানীটোৰ 2 বছৰৰ বৰ্ষপূৰ্তিত মাত্ৰ 5 টকাৰ কেডবেৰি ডেইৰী মিল্ক চকলেটৰ লগত দিছে ফ্ৰীকৈ 1 GB ডাটা। অৰ্থাৎ এতিয়া যদি আপুনি ডেইৰী মিল্ক চকলেট দোকানৰ পৰা কিনি আনি আপুনি চকলেটটো খাবলৈ পোৱাৰ উপৰিও এই চকলেটটোতে আপুনি পাব জিঅ'ৰ 1 GB ফ্ৰী ডাটা। তাৰ বাবে আপোনাৰ মোবাইলত মাই জিঅ' এপ্লিকেশ্যনটো থাকিব লাগিব আৰু এই এপ্লিকেশ্যনটো আপুনি আপগ্ৰেড কৰিব লাগিব। আপগ্ৰেড কৰিলেহে আপোনাৰ মাই জিঅ' এপ্লিকেশ্যনটো বাৰকোড স্কেনিং কৰিব পাৰিব। এতিয়া আপুনি এই ডেইৰী মিল্ক চকলেটটোৰ পৰা যদি 1 GB ডাটা পাব বিচাৰে তেন্তে আপুনি দোকানৰ পৰা কিনি অনা ডেইৰী মিল্ক চকলেটটোৰ বাৰকোডটো আপুনি মাই জিঅ' এপ্লিকেশ্যনটোত গৈ এই বাৰকোডটো স্কেন কৰিব লাগিব। ডেইৰী মিক্স চকলেটটোৰ বাৰকোডটো থাকিব আপোনাৰ এই চকলেটটোৰ পেকেটটোৰ ওপৰতে। আপুনি যদি বাৰকোড চিনি নাপায় তেন্তে এই ফটোখন চাওক। ফটোখনত দেখুৱাই দিয়া এই অংশটোৱে হৈছে বাৰকোড। এতিয়া আপুনি এই বাৰকোডটো স্কেন কৰক আৰু লগে লগে আপুনি পাব 1 GB ফ্ৰী ডাটা। আপোনাক জনাই দিওঁ যে এই 1 GB ফ্ৰী ডাটাটো আপুনি ব্যৱহাৰ কৰাৰ উপৰিও আপুনি যদি বিচাৰে যে আপোনাৰ কোনো বন্ধুলৈ এই 1 GB ফ্ৰী ডাটাটো ৰেফাৰ কৰিব তেন্তে আপুনি এই 1 GB ফ্ৰী ডাটাটো আপুনি ৰেফাৰ কৰিব পাৰিব। এইদৰে আপুনি জিঅ'ৰ পৰা ডেইৰী মিল্ক চকলেট কিনি 1 GB ডাটা প্ৰাপ্ত লাভ কৰিব পাৰিব। আপোনাক জনাই দিওঁ যে বৰ্তমান জিঅ'ৰ যি এই অফাৰ চলি আছে এই অফাৰটো মাত্ৰ বৈধতা 30 ছেপ্টেম্বৰলৈহে। গতিকে আপুনি 30 ছেপ্টেম্বৰৰ ভিতৰত যিকোনো এটা চকলেট কিনি আপুনি এই 1 GB ফ্ৰী ডাটা লাভ কৰিব পাৰিব। এইদৰে টেকনিকেল জগতৰ সকলোবোৰ খবৰৰ আপডেট পাই থাকিবলৈ আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।